আজি শ্রীমন্ত শংকৰদেৱ গুৰুজনাৰ তিৰুভাৱ তিথি। গুৰুজনাৰ 454তম তিৰুভাৱ তিথি উদযাপন ৰাজ্যৰ চৌদিশে। লগতে আজি ৰাষ্ট্ৰীয় খেল দিৱস। খেল দিৱসৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰা হয় পৰম্পৰাগত খেল ধেমালি। ছাত্ৰ ছাত্ৰীৰ মাজত অনুষ্ঠিত হয় এই খেল ধেমালি। আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি আৰু আনফালে ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস। সমগ্ৰ ৰাজ্যতে পালন কৰা হৈছে মহাপুৰুষজনাৰ তিৰুভাৱ তিথি। ধিং শংকৰদেৱ বিদ্যা নিকেতনতো উলহ মালহেৰে উদযাপন কৰা হৈছে শংকৰদেৱৰ তিৰুভাৱ তিথি। তিৰুভাৱ তিথিৰ সমান্তৰালকৈ ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱসৰ লগত সংগতি ৰাখি বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত কৰা হৈছে আমাৰ সমাজৰ পৰা বিলুপ্ত হ'ব ধৰা বহু পৰম্পৰাগত খেল। তাৰোপৰি আজি এই দিনটোতে বিদ্যালয়খনক উন্মোচন কৰা হয় চতুৰ্থ সংখ্যক প্ৰাচীৰ পত্ৰিকাখনক। এফালে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা পৰিৱেশন কৰা নাম কীৰ্তন আৰু আনফালে ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱসৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰা খেল ধেমালিয়ে এক অনন্য মাত্ৰা প্ৰদান কৰে বিদ্যালয়খনক। আৰু তিথিৰ লগত সংগতি ৰাখি আমি কিছু কাৰ্যসূচী ইয়াত ৰূপায়ণ কৰা হৈছে। আমাৰ প্ৰতি বছৰ এখনি প্ৰাচীৰ পত্ৰিকা উন্মোচন কৰা হয় মণিকাঞ্চন নামেৰে। এইবাৰ আমি চতুৰ্দশ সংখ্যাটো আমি উন্মোচন কৰিলোঁ। শ্ৰদ্ধাৰ আমাৰ ডিঙৰে কুশমহন্ত ছাৰে সেই প্ৰাচীৰ পত্ৰিকা উন্মোচন কৰিলে। আজি আচলতে আমাৰ খুবেই আনন্দ লাগিছে। আজি এটা আৰু এটা বিষয় আমি সংযোগ কৰিব পাৰিছোঁ যে ৰাষ্ট্ৰীয় খেল দিৱস, আমাৰ যি পৰম্পৰাগত খেল আছে সেই খেল দিৱস উদযাপন কৰাৰ আজি প্ৰয়াস কৰিছোঁ। আমি বিদ্যাভাৰতীৰ নিৰ্দেশনা মতে 29 আগষ্টত প্ৰতি বছৰে সেই খেল দিৱস পালন কৰা হ'ব। এই বছৰৰ পৰা প্ৰথম আৰম্ভ হৈছে। গতিকে এই খেল দিৱসটো আমি ছাত্ৰ ছাত্ৰীসকলৰ জৰিয়তে কিছু পৰম্পৰাগত খেলৰ অভ্যাস কৰালোঁ। যিখিনি খেল আমাৰ মাজৰ পৰা নাইকিয়া হৈ গৈছে, ছাত্ৰ ছাত্ৰী বা বিদ্যাৰ্থীসকলে সেই খেলৰ লগত বহুতে পৰিচিত নহয়। গতিকে আমাৰ আচাৰ্য আচাৰ্যৰ সহযোগত ছাত্ৰ ছাত্ৰীসকলক সেই পৰম্পৰাগত খেলৰ নিয়ম বা খেলটো কেনেকৈ খেলিব লাগে এই বিষয়ে আমি এটা প্ৰদৰ্শনীমূলক এটা ব্যৱস্থা কৰিম। ডিঙৰ পৰা জয়দেৱ দাসৰ ৰিপৰ্ট, এনিটাইম 24।